গুড মৰ্ণিং ফ্ৰেণ্ডছ, কি খবৰ আপোনালোকৰ? আশা কৰোঁ সকলোৰে খবৰ ভাল, আমাৰো ভাল। আৰু এয়া ৰাতিপুৱা ব্লগটো ষ্টাৰ্ট কৰিছোঁ আৰু ইমান ঠাণ্ডাত মই কৈছোঁ বেটাক আগফালে বহিব নালাগে, বাটি আগফালে বহিব আৰু চশমাৰ কাৰণে এতিয়া চিঞৰি আছে, তাক চশমাটো লাগে, মানে চশমা পিন্ধিহে যাব যিটো ছানগ্লাছ। চ' সেইকাৰণে মই কৈছোঁ ইমানকৈ ৰ'দ ওলোৱা নাই, তো মানে মিষ্টাৰ পিন্ধিছে যে সেইকাৰণে তাৰ লাগে আৰু। চ' যি কি নহওক, আজি হনুমানক পূজা দিছোঁ আৰু লগতে আচাৰ বনালোঁ। চ' সকলো মিলাই ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ, আশা কৰিছোঁ আপোনালোকৰ সকলোৰে ভাল লাগিব। চ' এয়া আৰু সকলোৱে প্লিজ সম্পূৰ্ণকৈ চাব, মই বহুত সৰুকৈ বনাইছোঁ আৰু এয়া হনুমানক দিবলৈ মই অকণমান যা যোগাৰ কৰিছোঁ, কি কি আনিছোঁ সেইটো আপোনালোকক দেখালোঁ আৰু আপোনালোকে সকলোৱে তাৰপৰাই সেৱা কৰিব আৰু যোনে য'ৰ পৰা চাইছে। তো অকণমান লেট হ'ল বাৰু ভিডিঅ' দিওঁতে, অকণমান ব্যস্ততাত আছিলোঁ। চ' কিহৰ ব্যস্ততাত আছিলোঁ সকলো আপোনালোকক লাহে লাহে জনাই থাকিম। চ' এয়া সকলোৱে দৰ্শন কৰি লওক, মই পূজা দিবলৈ ষ্টাৰ্ট কৰিছোঁ আৰু জোৰে জোৰে গান চলি আছে সেইকাৰণে মই দিব পৰা নাই। আৰু এইবোৰ গ্লাছ চাইছেনে, ইমান সৰু সৰু গ্লাছবোৰ ভাল লাগে, ধনতেৰাছত আনিছোঁ, এনে ধাতু কিনিলে ভাল বুলি কয়। চ' সেইকাৰণে গ্লাছবোৰ ইমান দেখিবলৈ মানে মৰম লগা হয়। চ' এনেকৈ থাল আৰু গ্লাছ এনেকৈ সৰু সৰু প্লেট আনিছে। চ' এতিয়া বলকচোন পূজাটো দি লওঁ আৰু কেনেকৈ পূজাটো কি কৰোঁ সকলো আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। চ' আপোনালোকে সকলোৱে সম্পূৰ্ণকৈ চাব আৰু যদি ভাল লাগে প্লিজ লাইক কৰিব, লগতে কমেণ্ট কৰিব, যিসকল নতুনকৈ আহিছে প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি থ'বলৈ একদমেই নাপাহৰিব। জানেই আপোনালোকে তেতিয়া আপোনালোকৰ ওচৰত নতুনকৈ ভিডিঅ'বোৰ গৈ থাকিব। চ' এতিয়া মই সকলো গ্লাছ আৰু এইবোৰ ৰেডি কৰি লৈছোঁ আৰু এইবোৰ গ্লাছবোৰ মই আপোনালোকক দেখাই দিছোঁ, ইমান সৰু সৰু মৰম লগা। চ' সেইকাৰণে ভাল লাগিছে, তো মই সেইকাৰণে আপোনালোকক দেখাই দিছোঁ। চ' মই এতিয়া সকলোকে দিয়া হৈ গৈছে, খালি হনুমানক দিয়া নাই, হনুমানক মই এতিয়া ৰেডি কৰিম। চ' এয়া আপেল কাটি লৈছোঁ, সকলো ভগৱানকে মই এনেকৈ প্ৰসাদ দি লৈছোঁ আৰু হনুমানৰ কাৰণে মই এইফালে ৰেডি কৰিছোঁ এয়া বেলেগ এটা যিটো ভোগ বুলি কয় মানে তাত ৰেডি কৰি লৈছোঁ। লগতে লাড্ডু দিছোঁ মই হনুমানক, মই নাজানো নিয়ম কেনেকৈ দিব লাগে, মই ভালকৈ হেৰিও নকৰোঁ, কিন্তু মই মানে নিজে যেনেকৈ ভাল লাগে মই তেনেকৈয়ে দিওঁ। নিজৰ মানে নিজৰ ভগৱানক পূজা কৰিবলৈ আৰু শিকিব লাগে, নে যেনেকৈ মন যায় মই মানে মন উজাৰ কৰি দিব লাগে তেতিয়াই ভাল, মনটো খোলা ৰাখি মনটো ভাল ৰাখি ফূৰ্তি ৰাখি দিব লাগে তেতিয়াই ভগৱানে সেইটো গ্ৰহণ কৰে বুলি কয়। ভগৱানক পূজা দিওঁতে কেতিয়াও বেয়া কথা ভাবিব নালাগে আৰু ভগৱানক পূজা দিওঁতে কেতিয়াও বেয়াকৈ ভাবিব নালাগে আৰু মনত মানে বেয়া ভাৱটো ৰাখিব নালাগে, সদায় মানে ভাল ভাৱ মংগল কামনা মানে মংগল কামনাৰে পূজা দিব লাগে। চ' এয়া আৰু আমাৰ ঘৰত এতিয়া সৰু আমাৰ টিকলি আছে, পৰি চিঞৰি আছে, আপোনালোকে নিশ্চয় শব্দ শুনি আছে। চ' এয়া হনুমানৰ ৰঙা ফুল প্ৰিয়, চ' এয়া ৰঙা ফুলেৰে লগতে লাড্ডু লগতে ভোগেৰে মই হনুমানক সেৱা জনালোঁ। লগতে ইয়াত আছে হনুমান চালিচা যিটো মোৰ মুখস্থ আছে অলৰেডি, কিন্তু ইয়াত মই গোটেইটো পঢ়িম, য'ত নেকি ৰামাৱতাৰ, তাৰপিছত আৰু হনুমান স্তৱ এইবোৰ ঢেৰ কিবা কিবি আছে, চ' এইবোৰ মই পঢ়িম। তো এইটো পঢ়োঁতে বহুত দেৰিয়ে লাগে, সেইকাৰণে মই সেইটো একো আপোনালোকক শুনিবলৈ আৰু মানে হেৰি নকৰিলোঁ আৰু, কাৰণ বহুত দেৰি লাগি যায়। চ' এইটো মই পঢ়ি লওঁ এতিয়া। চ' হেল্ল' এতিয়া হৈছে অকণমান দেৰি পাছত মই মানে ইয়াত জলফাই আনিছে, দেউতাই আনিছিলে, চ' মই ইয়াত চাইছেনে বইল কৰিবলৈ থৈছোঁ, লগতে অকণমান হালধি দি দিছিলোঁ, কালাৰটো এনেকৈ হ'লে দেখিবলৈ ভাল লাগে। চ' এনেকৈ কাটি কাটি লৈছোঁ চাকু দি পিনে, চ' কাটিবলৈ এনেকৈ বহুত অসুবিধা হৈ আছিলে, চ' সেইকাৰণে মই আৰু চাইছেনে এনেকৈ ফাটি ফাটি গৈছে চাবলৈ আৰু বহুত ধুনীয়া হৈছে আৰু ধুনীয়াকৈ সিজিছে, তো এনেকৈ মই কাটি কাটি লৈছোঁ। তো কাটি পিনে এনেকৈ ৰ'দত অকণমান শুকুৱাই ল'ম যাতে মানে ভিতৰৰ পানীবোৰ অকণমান শুকাই লয়। এয়া চাইছেনে ভালেকেইটামান আছে বাৰু, তো ইয়াত কৰি লওঁ। আৰু যিহেতু আজি হনুমানৰ উপবাস কৰি আছোঁ, মই একোৱেই নাখাওঁ, চ' সেইকাৰণে কিন্তু কফি অকণমান নাখালেতো নহ'ব, নিজৰ যিটো টায়াৰ্ড ভাৱ আছে ৰাতিপুৱাৰ পৰা কাম কৰি সেইটো টায়াৰ্ড ভাৱ একদম গুচি যাব। চ' মই এনেকৈ ইয়াত কফি বনাই লৈছোঁ, লগতে মাকো দিলোঁ, চ' বহি বহি এতিয়া কফি খাম। চ' এয়া বহিলোঁ, বহি পিনে কফি খাইছোঁ মই মানে এতিয়া এনেকৈ লাগিছে, অকণমান দেৰি পাছত মই অকণমানকৈ ঠিক ঠাক হৈ ল'ম বাৰু, কাৰণ কি যেতিয়াই মানে মই এনেই ঘৰত সাজি কাচি নাথাকোঁ, কিন্তু যেতিয়া হনুমানৰ উপবাস কৰোঁ তেতিয়া মই অকণমান ঘৰত সাজি কাচি থাকোঁ, কাৰণ কি দেখিবলৈ বেয়া লাগে, এনেই দিনটো নোখোৱাকৈ দেখিবলৈও বেয়া লাগে। চ' সেইকাৰণে মই অকণমানকৈ মানে মানুহে নুবুজক মই খোৱা নাই, সেয়াই আৰু।
সো এফালে কথা আপনার লগত পাতি পাতি মই ফালে আচার বনোৱা হৈ গল আৰু আচাৰত মই আপোনাক সকলোৱে জানেই বাৰু ইয়াত মই মছলা ব্যৱহাৰ কৰিছোঁ জইন সফ এবৰ সো আপোনালোকে সকলোৱে জানে সো ভিডিওটো কেনে লাগিলে জনাবলৈ একদম নাপাহৰিব বাই বাই।